তো বন্ধু কল এই এখন সবজি দোকানৰ সময় গলো মই সবজি লৈছিলোঁ এটো কচু এই দিখল দিখল কচু এটা ললো তাৰ পাছত মই ললো বিন বহুত বস্তু পায় ইয়াতে জি বিচাৰে তাকে পাব এই এই বিনটো লৈছিলোঁ মই এটো এটো শিলংৰ বিন হয় এই বিনটো লৈ ললো তাৰপাছত শাক পাচলিৰ পৰা আৰম্ভ কৰি বহুত বস্তু পায় ইয়াতে বহুত মানুহ ইয়াৰ পৰা লয় এতিয়া ৰঙালাও লাগে ৰঙালাও পাব আনাৰস পাব তাৰপাছত কি ধুনীয়া ধুনীয়া ৰঙালাও এইফালে আচাৰো আছে এইটো ভোটজলকীয়া আচাৰ ভোটজলকীয়া আচাৰ আৰু এইটো সৰু সৰু শুকান মাছ শুকান মাছৰ আচাৰ হয় এইটো সৰু সৰু পুঠি মাছ তাৰপাছত এইটো মূলা মূলা আচাৰ এইটো মূলা কাটি কাটি সৰু সৰুকৈ কাটি পেলাই শুকুৱা তাৰপাছত আচাৰ দিছে তাৰপাছত এইটো আচাৰ এইটো কচু হ'বলা এইটো কচু আৰু এইটো হ'ল বাঁহৰ টেঙা বাঁহৰ কজালি এইকেইটা কোটে আচাৰ আৰু এইটি হৈছে মহৰ ৰস মহ ৰস হয় এইটো এটা লৈ ল'লোঁ মই মহ ৰস ইয়াত যি বিচাৰে তাকে পাব ইয়াত যদি আপোনালোকে শ্বিলঙৰ ফালে আহে বা যাওঁতে ইয়াত সোমাই যাব সব বস্তু পাই যাব।